নমস্কাৰ আপোনালোকে চাবলৈ আৰম্ভ কৰিছে আছাম নাও আৰু পোনপ্ৰথমে মই ৰূপশ্ৰীয়ে আপোনালোক সকলোলৈকে ইংৰাজী নৱবৰ্ষৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ এই নতুন বছৰটিয়ে যেন কঢ়িয়াই আনক আপোনালোক সকলোৰে জীৱনলৈ অনাবিল সুখ শান্তি তথা সমৃদ্ধি আজি আমি ৰোবন্ধন কৰিম গ্ৰীটিংছ কাৰ্ডৰ কথা ক'ত হেৰাই গ'ল বাৰু সেই সোণালী সময় নব্বৈ দশকৰ যুৱক যুৱতীৰ বাবে গ্ৰীটিংছ কাৰ্ডসমূহ আছিল এটা আৱেগ আজি কিছু বছৰৰ আগলৈকে নতুন বছৰ মানে মোবাইল ফোনৰ আগমনৰ আগলৈকে সমগ্ৰ দেশজুৰি গ্ৰীটিংছ কাৰ্ডৰ এক ৰমৰমীয়া ব্যৱসায় চলিছিল আমাৰ অসমো পিছ পৰি ৰোৱা নাছিল নগৰ চহৰসমূহ বাদেই আমাৰ গাওঁসমূহৰ দোকান পোহাৰসমূহতো নানা ৰঙে গ্ৰীটিংছ কাৰ্ডৰে ভৰি পৰা আমি দেখিবলৈ পাইছিলো গ্ৰীটিংছ কাৰ্ডখনলৈ নতুন বছৰ অহাৰ সময়ত প্ৰত্যেকেই হেঁপাহেৰে বাট চাই ৰৈছিল ডাকৱেলজনলৈ কাৰ্ডৰ মাজত লিপিবদ্ধ এশাৰী মন জোৰোৱা কথাই সকলোৰে মন প্ৰশান্তিৰে ভৰাই পেলাবলৈ সক্ষম হৈছিল সঁচা কথা ক'বলৈ গ'লে সেই দিনবোৰৰ মাদকতাই আছিল সুকীয়া মোবাইল ফোনৰ আগমন হোৱা

প্ৰিয়জনৰ মৰম শুনা গ্ৰীটিংছ কাৰ্ডখন বহুদিনলৈকে মৰমেৰে সাঁচি থ'ব পাৰি বহুদিনৰ পিছত সেই গ্ৰীটিংছ কাৰ্ডখন চায়েই নষ্টাল জি হ'ব পাৰি মোবাইলৰ মেছেজত সেই সুবিধা নাই কিন্তু নতুন প্ৰজন্ম আজি বিজ্ঞানে আনি দিয়া এই অত্যাধুনিক মাধ্যমৰ দাহত পৰিণত হ'ল আজিকালি ফোন মেছেজ হোৱাটছআপ ফেচবুক আৰু ইনষ্টাৰ দিনত তাহানিৰ সেই মৰমৰ গ্ৰীটিংছ কাৰ্ডখনৰ ৰং বিৰঙী উমাল শুভেচ্ছাবোৰ স্মৃতিৰ পাততহে মাথোন ক'ত যে হেৰাই থাকিল প্ৰিয়জনৰ কুশল কামনাৰে মৰমৰ বাৰ্তা বুকুচাত কঢ়িয়াই ফুৰা সেই গ্ৰীটিং কাৰ্ডসমূহ